হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। মেঘালয় ফুৰিব যোৱাৰ ভিডিঅ' আছিল এইটো, তাকে আপোনালোকক দেখুৱাওঁ বুলি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এইটো আছিল mawsmaই কেভ। নামবিলাক যে ইমান মানে অদ্ভুত ধৰণৰ কিছুমান, যিহেতু আমি অসমীয়া মানুহ, আমাৰ মুখত ইমান নুফুটে আৰু তাৰ ক'ব পৰা নামবিলাক অলপ কঠিন পাওঁ। বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব দেই। খুব ভাল লাগিল মোৰ পিছে যায়। এইটো গুহা অৱশ্যে অলপমান ভয়ংকৰ আছিল, অলপমান ভয় লগা, মানে খুবেই হাউলি হাউলি যাব লাগে গুহাটোৰ ভিতৰেৰে, আৰু পানীও আছে, আন্ধাৰ, অলপ ভয় লগা। কেনেকুৱা পালে জনাব দেই আপোনালোকে। ভিডিঅ'টো চাইও থাকিব এনেকৈ, আৰু নতুন নতুন ভিডিঅ' লাগিলে কমেণ্টত জনাব। পাৰে যোৱা চাইডেদি যোৱা, পানীৰে কিয় যোৱা। কিবাকে ওলাই আহিলোঁ, কিবাকে বাৰু ওলাই আহিলোঁ আৰু।